আৰিফালে উজনি নামনিত বানৰ সংহাৰি ৰূপ বিগত কেইবাদিনো ধৰি হোৱা নেৰা নেপেৰা বৰষুণৰ বাবে ফেনে ফুটুকাৰে বাঢ়িছে প্ৰতিটো নৈ উপনৈ প্ৰতিখন নৈৰ জলস্তৰ বৃদ্ধি পোৱা ঠায়ে ঠায়ে প্ৰলয়ংকাৰী বানৰ সৃষ্টি হৈছে বিশেষকৈ লক্ষীমপুৰত নিপকয় ৰঙানদী প্ৰকল্পৰ পানী এৰি দিয়াত বিভীষিকাৰ সৃষ্টি হৈছে বানত প্লাবিত হৈছে কেইবাখনো গাঁও বানৰ বাবে লক্ষীমপুৰত হাই এলাৰ্ট জাৰি কৰা হৈছে ৰাজ্যৰ অন্যান্য প্ৰান্তৰো সৃষ্টি হৈছে প্ৰলয়ৰ কেইবাটাও নৈৰ মথাউৰি চিকাৰ ফলত বানত প্লাবিত হৈছে শ শ গাঁও বানৰ বাবে ঠায়ে ঠায়ে অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে বানৰ পৰা পৰিত্ৰাণ পাবলৈ ওখ ঠাইত আশ্ৰয় লৈছে বানাক্ৰান্ত লোকে খাদ্য আৰু খোৱা পানীৰ তীব্ৰ সমস্যাত ভুগিছে বানাক্ৰান্ত লোকসকলে আশ্ৰয় শিবিৰত বানাক্ৰান্তৰ বাবে খাদ্যৰ ব্যৱস্থা কৰিছে যদিও বহু শিবিৰত পৰ্যাপ্ত খাদ্য আৰু খোৱা পানী নোপোৱাৰ অভিযোগ উত্থাপিত হৈছে আনহাতে যাতায়াত ব্যৱস্থা যিহেতু বন্ধ হৈ পৰিছে গতিকে তেনেধৰণৰ শিবিৰসমূহলৈ যাতায়াতৰ ক্ষেত্ৰত খাদ্য নিব পৰা অৱস্থাটো যথেষ্ট বাধাৰ সন্মুখীন হ'বলগীয়া হৈছে শ শ গাঁও এইদৰে প্লাবিত হৈ পৰিছে আশ্ৰয় শিবিৰত বানাক্ৰান্তসকলৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে উজনি কি নামনি সকলোতে এতিয়া সংহাৰি বান বানাক্ৰান্তৰ মাজত হাহাকাৰ শিবিৰসমূহত হাহাকাৰ আমাক লক্ষীমপুৰৰ খবৰ জনাব আমাৰ সাংবাদিক সঞ্জীৱ লাখনে বিস্কুট আৰু মুক্ত আকাশৰ তলত ক'ব লাগিব দুশ জীৱন দুশময় জীৱন পাৰ কৰিছে লখিমপুৰ জিলাৰ ডিজুপথাৰত আজি তিনিটা দিন পাৰ হৈ গ'ল তেওঁলোকৰ কাষত এইসকল কণকণৰ কাষত লখিমপুৰ জিলা প্ৰশাসন বা উদ্ধাৰকাৰী দল এতিয়ালৈকে কোনো আহি উপস্থিত হোৱা নাই মই মোৰ সহযোগী ৰকেটৰ এটা অতি ভয় লগা দৃশ্য দেখুৱাবৰ কাৰণে অনুৰোধ কৰিছোঁ আমি পুৱাৰে পৰা প্ৰত্যক্ষ কৰি আছোঁ চাওক যে নদীৰ মাজত এতিয়াও যথেষ্ট সংখ্যক পৰিয়াল আবদ্ধ হৈ আছে এই পৰিয়ালসকলৰ মাজতো কিন্তু আছে শিশু আছে মহিলা আছে বয়োবৃদ্ধ আছে আৰু আমি জানিব পৰা মতে বিকলাংগ লোকো আছে বিশেষ সক্ষম লোকো আছে তেওঁলোকক উদ্ধাৰ কৰি আনিব পৰাকৈ উদ্ধাৰ কৰিবলৈ কিন্তু এতিয়ালৈকে লখিমপুৰ জিলা প্ৰশাসনৰ ফালৰ পৰা SDRF হওক বা NDRF হওক বা যিকোনো ধৰণৰ উদ্ধাৰকাৰী দল এতিয়ালৈকে উপস্থিত হোৱা নাই এই দৃশ্য আমি পৰে পৰে দেখুৱাবলৈ যত্ন কৰিছোঁ 1 নং ডিজুপথাৰৰ পৰা ডিজুপথাৰত আজি তিনিদিন পাৰ হৈ গ'ল ৰঙানদীৰ বানে এনেদৰে প্লাবিত কৰি ৰাখিছে আৰু তিনিদিনৰ ভিতৰত আটাইতকৈ আজিয়ে পানীৰ পৰিমাণ বেছি যিহেতু নিপকো ৰঙানদী জলবিদ্যুৎ প্ৰকল্পৰ যি স্লুইচ গেট আছিলে স্লুইচ গেটৰ 4 নম্বৰ গেটখন পুৱাৰে ভাগৰ পৰা প্ৰায় 3 মিটাৰ খুলি থোৱা আছে আৰু সেই অতিৰিক্ত পানী আহিছে তাৰ উপৰি ধাৰাসাৰ বৰষুণ দি আছে আৰু তাতোতকৈ ডাঙৰ কথাটো হ'ল কি অৰুণাচলৰ আকাশত এতিয়াও কিন্তু বতৰ ডাৱৰীয়া ধাৰাসাৰ বৰষুণ হৈ আছে এনেদৰে যদি থাকে তেতিয়াহ'লে এই অঞ্চলটো আৰু অধিক প্লাবিত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু তাৰ বিপৰীতে লখিমপুৰ জিলা প্ৰশাসন বা সমগ্ৰ ব্যৱস্থাটোৱে চৰকাৰী ব্যৱস্থাটোৱে এইসকল লোকৰ সমস্যাখিনিক লৈ যেন ভেঙুচালি কৰিছে তেনেকুৱাই পৰিলক্ষিত হয় কাৰণ এইসকলৰ মুখত এটুপি খোৱা পানী নাই বিশুদ্ধ যোৱা 3 দিন ধৰি এওঁলোকৰ মূৰৰ ওপৰত এখন ছাল নাই কণ কণ শিশুসকলে এনেদৰে থাকি দিনে ৰাতিয়ে তেওঁলোকে পাৰ কৰিছে আৰু ইয়াৰ মাজত আছে মহিলা বৃদ্ধ সকলো শ্ৰেণীৰ লোক আছে মই দেখুৱাবলৈ যত্ন কৰিছোঁ মই কথা পাতিম আপোনাৰ লগত কি ক'ব যে এতিয়াও বহু লোক তাৰ মাজত আবদ্ধ হৈ আছে ডিজু চাপৰিত হয় এতিয়া বহুত মানুহ আবদ্ধ হৈ আছে আপোনাৰ আজি 3 দিন আগত 3টা বজাত মেছেজ এটা দিছে আমাৰ মোবাইলত আছে কিন্তু মেছেজটো দিছে পানী খুলিম বুলি ক'লে কোৱাৰ লগে লগে এইফালে পানী আহি পালে মানুহকেইটা কেনেকৈ পাৰ হ'ব দুইফালে নদী আছে লগে লগে পানী আহি পালে এতিয়া মানুহ আজি 3 দিন ধৰি আবদ্ধ হৈ আছে কোনো নাৱৰ ব্যৱস্থা নাই SDRFৰ ব্যৱস্থা নাই একো ব্যৱস্থা নাই প্ৰশাসনে কৈছে খালি ৰেডি আছে কিন্তু আজিলৈকে কোনো ব্যৱস্থা কৰা নাই ৰেডি মানে কি কাৰণে কি কাৰণে সাজু হৈ আছে ক'ত সাজু হৈ আছে তেওঁলোক কিভাবে সাজু হৈ আছে এতিয়া প্ৰশাসনে জানে টিভিতহে আমি চাওঁ টিভিতহে শুনি থাকোঁ যে প্ৰশাসন একদম সতৰ্ক হৈ আছে বানৰ লগত মোকাবিলা কৰিবলৈ কিন্তু ক'ত এতিয়ালৈকে তো আজি আপোনালোকে নিজে চাওক ছখন গাঁও এতিয়া প্লাবিত হৈ আছে ছখন গাঁও গোটেই পানী বুৰি আছে আপুনি এটা কথা মোৰ তথ্য দিয়ক যে কিমান মানুহ কিমান পৰিয়াল এতিয়াও সেই চাপৰিৰ ভিতৰত আবদ্ধ হৈ আছে এতিয়া এইটো চাপৰিৰ ভিতৰত আপোনাৰ আছে কমেও 100 ওপৰত এই মাজৰ টাপুটোত আপোনাৰ লগত কথা পাতি মই পুনৰ মোৰ সহযোগী ৰকেটক যদি সম্ভৱ হয় যে এখন এটা ঘৰৰ সন্মুখত এখন চাঙত যথেষ্ট সংখ্যক লোক আমি উঠি থকা ইয়াৰ পৰা আমি দেখি আছোঁ আৰু তেওঁলোকক এই নদীৰ সোঁত ফালি ইয়ালৈ উদ্ধাৰ কৰি অনা অতি প্ৰয়োজন আছে যিহেতু পানী ক্ৰমে বাঢ়িবলৈ আৰম্ভ কৰিছে আৰু এটা আমি দৰ্শকসকলক সুবিধাৰ্থে এটা কথা ক'ব বিচাৰিছোঁ যে নদীখনৰ সুঁতি এটা এইটো আৰু এটা সুঁতি আছে চাপৰিটোৰ সিপাৰে সেই মানুহখিনি গোটেইখিনি যিখিনি লোক আছে তাৰ ভিতৰত পৰিয়াল আছে সকলোখিনি এতিয়া সঁচা অৰ্থতে জলবন্দী হৈ আছে তেওঁলোকৰ জীৱন বিপদাপন্ন আমি দেখুৱালো লখিমপুৰৰ খবৰ ইফালে নেৰা নেপেৰা বৰষুণৰ ফলত গহপুৰৰ বৈশিষ্ট্যপুৰতো অপৰিৱৰ্তিত অৱস্থাত আছে বান পৰিস্থিতি ক্ৰমান্বয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে চেঁচানৰ বাঢ়নি পানীয়ে আৰু জীৱন দুৰ্বিষহ কৰি তুলিছে বৈশিষ্ট্যপুৰবাসী ৰাইজৰ চেঁচানৰ বাঢ়নি পানীৰ ফলত অঞ্চলটোত বসবাস কৰা বহু পৰিয়ালৰ ঘৰ বাৰী ভঁৰাল গোহালী বাট পথ সকলো বাঢ়নি পানীয়ে বুৰাই তোলাৰ ফলত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে পেটৰ ক্ষুধা নিবাৰণৰ বাবে অন্য এমুঠি ৰান্ধি খাবলৈকো উপস্থান নাইকিয়া হৈছে
আৰু আমাৰ অধিক জনাব আমাৰ সাংবাদিক ৰমেন বৰাই আমাৰ গাঁও পঞ্চায়তৰ বৈশিষ্ট পথ চেছাৰ বাহনী পানীৰ বিভীষিকাৰ দৃশ্য দেখাবলৈ মই বৰ্তমান উপস্থিত আছোঁ এটি পৰিয়ালৰ বাসগৃহৰ ভিতৰত আৰু মই পোনে পোনে কেমেৰাত দেখুৱাব বিচাৰিছোঁ এই ঘৰটোৰ ভিতৰৰ অংশ যিহেতু এই ঘৰটোৰ ভিতৰত বৰ্তমান একাঠোলৈকে পানী আৰু এইদৰে যদি পানী বাঢ়ি থাকে হয়তো এই ঘৰটোৰ ভিতৰত থকা বিছনা আচবাব পত্ৰ সম্পূৰ্ণভাৱে তল যাব আৰু লগতে মই দেখুৱাই আছোঁ ইয়াত যিখিনি ইয়াত কেইগৰাকীমান শিশু আছে ঘৰখনৰ তেওঁলোকে বহি থকা পৰিস্থিতিটো দেখিলেই গম পাব যে ইয়াত এই ঘৰটোৰ ভিতৰত পানীৰ পৰিস্থিতি কেনেকুৱা হৈ আছে আৰু তেওঁলোকে কিদৰে ইয়াত জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে বাইদেউ আপুনি অকণ এফালে আহিব কেনেকুৱা পৰিস্থিতিৰ মাজত আপোনালোকে থাকিবলগীয়া হৈছে আমাৰ পৰিস্থিতি কি আৰু এয়া পানীতে থাকিবলগীয়া হৈছে আৰু কিমান পানীত আছে আপোনাৰ দেখিছে নহয় সেয়া ভাত পানী বনোৱা কৰা ব্যৱস্থা একোৱেই নাইকিয়া হৈছে খোৱা বোৱা একো ৰেচন পাতি নাইকিয়া হ'ল শাক খাদি নাই এটা পুখুৰীৰেহে মাছ ওলাই গুচি গ'ল দুটা পুখুৰীত মাছ দিছিলোঁ দুটা পুখুৰীত মাছ ওলাই গুচি গ'ল আৰু এতিয়া গৰু গাই ছাগলী হাঁহ কুকুৰা চব খাব নাপায় মানে মৰি গৈছে এতিয়া হাঁহ এইবোৰ আছিলে হাতেমাহ হাঁহ আছিলে চব মানে খাব নাপায় চব মৰি গৈছে মুৰ্গী আছিলে সেয়াও মৰি গৈছে আপোনালোকে ভাত বনাইছে কেনেকৈ ভাত বনোৱা আমি আজি দিনটো ভাত খোৱাই নাই এতিয়া বনাবলৈ একো ব্যৱস্থাই নাই গেছৰো মানে গেছো এদায় হৈ গ'ল এতিয়া খৰিও এতিয়া আছে এতিয়া খৰি থাকিলে কি হ'ব জুইজ্বলা বনোৱাইলে মানে এতিয়া সদায় লোকৰ ঘৰত কিমান হেৰি কৰি থাকিব ঘৰত লোকৰ ঘৰত আপুনি এক হাজাৰ খাবগৈ সদায়তো লোকৰ ঘৰত খাবলৈ নিদিয়ে সেইকাৰণে ঘৰতে পানীতে হেৰি কৰি আছোঁ এক কথাত ক'ব লাগিব যে গহপুৰ সমষ্টি বিধায়ক উৎপল বৰাৰ যি গৃহ পঞ্চায়ত সেই পঞ্চায়তৰ লোকসকলে যে এইদৰে চেচাৰ বাহনী পানীৰ সৈতে সহবাস কৰিবলগীয়া হৈছে সেয়া হয়তো বিধায়কগৰাকী জ্ঞাত নহয় আৰু এই ঘৰখনৰ যি মুৰব্বী আছে মুৰব্বীৰ পৰা মই জানিবলৈ চেষ্টা কৰিম তেখেতৰ ওচৰলৈ মই গৈছোঁ কিমান দিনৰ পৰা আপোনালোকে এনেদৰে থাকিবলগীয়া হৈছে আমি আজি প্ৰায় চাৰি পাঁচটা ঢল পানীত আমি এনেকৈ বসবাস কৰিবলগীয়া হৈছে ঠিক একাঠো পানীতে জীৱন যাপন কটাইছোঁ গতিকে আমাৰ আচলতে কোনো আজি কৰ্তৃপক্ষ আহি পেলাই আমাক দুখ খোজ লোৱা নাই বিধায়ক ডাঙৰীয়া আহি পেলাই আমাক ইয়াত কোনো যোগাযোগ কৰা নাই এই বশিষ্ঠপুৰ গাঁৱৰ ৰাইজে কেনেকৈ খাইছে কেনেকৈ আছে কেনেধৰণে জীৱন ধাৰণ কৰিছে তাৰ আমাক আজিলৈকে কোনো সাক্ষাৎকাৰী নাই আৰু আজি আমি কালিৰ পৰা জীয়াটো বাস কৰি আছোঁ এই পানীতে আৰু আজি ৰাতিটো কেনেকৈ কটাম আমি নিজে ক'ব নোৱাৰা হৈছোঁ